সকলো খবর ভাল সাগে মই নিতুল মহান মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো মই এতিয়া বৰ্তমান গৈ আছো তিনিচুকীয়া বাৰেগুৰি বাৰেগুৰি বিশেষ এটা কামতে গৈ আছো বাগিল লগা এটা বাৰ্থডে খাব গৈ আছো বাৰ্থডে খাব যাওঁতে এটা এনেই এটা ভিডিঅ' বনাই বনাই গৈ আছো চাই দিব ভিডিঅ'টো স্কিপ নকৰাকৈ ক'ত কেনেকৈ বাৰ্থডে বাৰেগুৰি ৰাস্তাত সোমাই আছো বাৰেগুৰি মানে কাইছা যোৱা ৰাস্তাত সোমাই আছো ক'ত কি হয় কি নহয় চাই দিব ভিডিঅ'টো স্কিপ নকৰাকৈ এতিয়া মই বাৰেগুৰি অষ্টভোজদেৱৰ নামঘৰ পাইছোহি অষ্টভোজদেৱৰ নামঘৰ গতিকে অষ্টভোজ নামঘৰ পাৰ হৈ মই বেলেগ এটা জেগাত গৈ আছোঁ আকৌ যিটো জেগাৰ বৰ্তমান গৈ আছোঁ অকলে গৈ আছোঁ চাই আহি পাই গৈছে খাটকোগালৰ দলংখন নে কি কয় জানো এডোখৰ ভালকৈ নাজানো দলং এখন আহি পাই আছোঁ গৈ আছোঁ মই ভেৰেজান ভেৰেজানৰ পৰা আহি আকৌ যাম খাই চাম ভেৰেজান গৈ আছোঁ ভালনে সকলোৱে মই এতিয়া গৈ আছোঁ দাদা ঘৰলৈ বাৰ্থডে আছে চাই থাকিব দেই মোক কৈ দিয়া তোমাৰ কিমান কেইবছৰ হ'ল তোমাৰ এতিয়া 11 বছৰ বা দে কেক কাটিছে আহা পাৰিবি আহা যাম আহা ব'লা ভিতৰত কেক কাটিছে 11 বছৰ হৈ গ'ল কংকনৰ কি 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 পাইছা কংকন টু ইউ হ'ব দিয়া এটাক খুৱাই দিব দিয়া এইফালে ভাই ভাই কক খুৱাইছে কেক আৰু লগৰবোৰ খোৱালা আগত এটা কাটিলাই ন কেক এনেকৈ চেলিব্ৰেট কৰিছে আশা আছিলে তাৰ বাদে কেক কাটি খোৱাবলৈ খুৱাইছিলে খোৱালি বোলে আকৌ এতিয়া আকৌ খুৱাইছে এতিয়াই ভাল লাগিছে ন কংকনা আৰু লগাই দিয়া ফোনত কথা হৈ গ'ল আশা আছিলে ল'ৰাটো কেক কাটিলে এতিয়া কেক কাটি ভাত পানী খালো ভাত পানী খালা নাই তোমালোকে কোনে কোনে খালা ভাত পানী সকলোৱে খালা চাই আমাৰ মামা চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰি দিব দেই বাই বাই চবে বাই বাই বিদায় লৈছোঁ দেই আকৌ লগ পাম আৰু মানুহ আহিলে কি ক'বা ভাত খোৱাবা দেই ভালকে কংকনৰ বাৰ্থডে খাব সেইটো ভাল লাগিলে আমাৰ মামা চেনেলত লাইক আৰু ছাবস্ক্ৰাইব বাই বাই